পাখির কারণে একটা দীর্ঘদিনিয়া অভাব আছিলে। কারণ ইয়ার পৰা গোলাঘাটলৈ প্রায় 60 কিলোমিটার দূরত্ব গৈ আমার ইয়ার রোগীসকলে চিকিৎসা সেবা লাভ কৰিবলগা হৈছিল। আজিবা 20 বছৰ পূর্বে যদিও অস্ত্রোপচার কক্ষ ইয়াত রেডি হৈছিল, তারপর তার কোনো ফলপ্রসূ ব্যবহার নোহার ফলত বা তার কারণে ইয়াত ডক্টর নথকার বাবে জরাজীর্ণ অবস্থাত হৈছিল। শেহতীয়াভাবে আমি কার্যক্ষম কৰিবলৈ নুমলীগড় শোধনাগার লিমিটেডে আমাক বিশেষভাবে সহায় করলে মই তেওঁলোকক ধন্যবাদ জানাইছো। আমার ইয়াত নতুনকৈ দুগৰাকী গাইনি ডক্টর দিয়া হল, পেডিয়াট্রিক্সৰ ডক্টর দিয়া হল এগৰাকী, আৰু এনাস্থেসিয়া ডক্টর দিয়া হল, আমার মেডিসিনের ডক্টর দিয়া হল, যিখিনি পূর্বতে নাছিলে। তার ফলস্বরূপে আমার যে হিউম্যান রিসোর্স লাগে, মেন পাওয়ার লাগে, সেইখিনি সম্ভব হল। আৰু আজি আমি সৰুপথাৰৰ এই হস্পিটেলত প্রথম সিজারিয়ান অপারেশন কৰিবলৈ ইয়াত সক্ষম হলো। আৰু আমার কারণে লক্ষী এগৰাকী কন্যা সন্তান ইয়াত প্রথম কেসটোত জন্ম হৈছে। আমি সকলোৱে এই লক্ষীর জৰিয়তে সৌভাগ্যবান হৈছো বুলি মই অনুভৱ কৰিছো। ভৱিষ্যতৰ দিনত ইতিমধ্যে আপোনালোকে দেখিছে যে 100খন বিছনাযুক্ত হস্পিটেলৰ নির্মাণ কাৰ্য পূর্ণদমে চলি আছে। তার পরবর্তী অবস্থাত আৰু ইয়াতকৈ আমি অধিক সুবিধা ইয়ালৈ আনিবলৈ যত্ন কৰিছো। আৰু কম দিনৰ ভিতৰত সৰু পথাৰৰ পৰা যাতে ৰোগী বাহিৰলৈ নোযোৱাকৈ প্ৰয়োজনে চিকিৎসা ইয়াত পায় তাৰ কাৰণে আমি যত্ন কৰিছো। সকলো কামৰ কাৰণে এটা নিৰ্দিষ্ট সময় কৰবাত লিখি থোৱা থাকে বুলিয়ে ভাবোঁ। আজি এইটো সময় এই কামটোৰ কাৰণে লিখা আছিলে, আজি হৈছে। আমি খুব আনন্দ অনুভৱ কৰিছো যে ইয়াৰ এই অঞ্চলৰ ৰাইজে তেওঁলোকৰ এটা সমস্যা সমাধান হোৱা বুলি অনুভৱ কৰিছে। এখন CAC কমিউনিটি হেলথ চেণ্টাৰ, সেই কমিউনিটি হেলথ চেণ্টাৰত আচলতে CS অপাৰেশ্যনটো আজি আৰম্ভ কৰিছোঁ। এই আৰম্ভ কৰিবলৈ লওঁতে আচলতে আমাৰ বহুতখিনি অসুবিধা আছিল, যদিও আমাৰ স্বাস্থ্য বিভাগ, আমাৰ মাননীয় MLA মহোদয় আৰু আমাৰ NRL-এ আমাক বহুত সহায় কৰিছে। আৰু এই সহায়ৰ সহযোগত আজি এই শুভক্ষণত আমাৰ এটা ডাঙৰ সপোন পূৰণ হৈছে আৰু আমি এনেকৈ কণ্টিনিউটি কৰি থাকিব পাৰিম বুলি আমি ভাবিছোঁ। আৰু ইয়াকে আশা কৰি আপোনালোকক ধন্যবাদ দিছোঁ। আজি অপাৰেশ্যনত আমাৰ এনাস্থেছিয়াৰ আছে সৰ্বানী ঘোষ বুলি আছে, আৰু শিৱানী বৈদ্য বুলি আছে হেৰিয়াৰ আমাৰ অবষ্টেটিক্স গাইনী, আৰু আমাৰ গোলাঘাটৰ পৰা আহিছে আমাৰ জইন ডক্টৰ ছাৰ, তেখেত নিজে এনাস্থেছিয়লজিষ্ট, আৰু ছুপাৰিণ্টেণ্ডেণ্ট উত্তম দত্ত ছাৰ আহিছে। তাৰপিছত আমাৰ আৰু এগৰাকী নতুনকৈ দিছে, মই কালি আহিছে, কালি আহি পিনি গোটেই ভালকৈ চিনাকি হোৱাই নাই, কালি আহিছে, আজি তেখেত সোমাই আছে। আৰু আমাৰ পেডিয়াট্রিশিয়ান আগৰ পৰাই আছে আমাৰ দেৱজিৎ শৰ্মা। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।